রাজ্যর প্রান্তে প্রান্তে চলিছে উলমালরে ভোগালীক আদরার ব্যাপক প্রস্তুতি। তার ব্যতিক্রম নহয় শিবসাগর জেলার নাজিরা। নাজিরার বিভিন্ন প্রান্তর লগতে উপর নাজিরাতো চলিছে ভোগালীক আদরার বিশেষ প্রস্তুতি। নমস্কার, আমি এটা বহুত ভাল দেখিছো, আৰু অকল ময়ে দেখা বুলি নহয়, গোটেই ৰাইজে ভাল দেখিছে। ভাল ৰাইজে ভাল দেখাটোহে আমাক লাগে। ৰাইজে ভাল দেখিছে আৰু ল'ৰাখিনিয়ে সিপাৰতে মানে ভোজ ভাত ধুনীয়াকৈ ফূৰ্তি ফাৰ্তা কৰি হাঁহি ফূৰ্তি খাম বুলি ভাবিছে। আগতো আমি এইবোৰ নাই দেখা, আৰু এনেকুৱা যে পানীৰ মাজত এইবোৰ বনায়ো দেখা নাই আৰু শুনিও পোৱা নাই। এইবাৰহে আৰু এনে বালিয়ে চালিয়ে খায় আৰু এনেকুৱা এইবাৰহে দেখিছোঁ আৰু এইবাৰ যোৱাবাৰ। উপৰ নাজিৰাৰ যুৱকসকলে দিখৌ নদীৰ পাৰত এক ব্যতিক্ৰমী চিন্তাৰে নিৰ্মাণ কৰা ভেলাঘৰ এতিয়া বিশেষ চৰ্চালৈ আহিছে, লগতে দৃষ্টি আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ৰাইজৰ। উপৰ নাজিৰাৰ যুৱকসকলে মাহজোৰা প্ৰচেষ্টাৰ অন্তত নাজিৰাৰ দিখৌ নদীৰ পাৰত এটা সুন্দৰ ভেলাঘৰ নিৰ্মাণ কৰি উলিয়াইছে। ভাল লাগিছে, এইটো মানে এমাহমানৰ আগৰ পৰা মানে এইটো আপোনাৰ ভেলাঘৰটো বনোৱা হৈছে, মানে এমাহমানৰ আগৰ পৰা। কিমানমান যুৱকে লগ লাগি এইটো কৰিছে? এইটো যুৱক মানে আপোনাৰ 10-12 জনমান আছোঁ, আৰু এইফালে গাঁৱৰ মানুহে সহায় কৰিছে বাৰু। কেনেকৈ মন লৈ আহিলে ব্যতিক্ৰমী চিন্তা? এইটো মানে আমি মানে আগতো পাতিছিলোঁ এবাৰ, মানে ভাবিলোঁ আকৌ এবাৰ পাতোঁ, সেইবুলি মানে বনোৱা হৈছে, মানে ভাল লাগিছে মানে। আৰু কি কি খেল সেইদিনা অনুষ্ঠিত কৰাৰ কথা ভাবিছে? খেল মানে আপোনাৰ নাও খেল হ'ব, আৰু কি হ'ব, টেকেলি ভঙা হ'ব, খেল হেৰাই যোৱা খেল, হেৰাই যোৱা খেলবোৰ আকৌ মানে পুনৰ জীৱিত হ'ব আৰু। উৰুকাৰ নিশা উক্ত ভেলাঘৰত স্থানীয় ৰাইজে ভোজ ভাত খাই আনন্দ কৰি আদৰিব হেঁপাহৰ ভোগালী। বিহুৰ দিনা স্থানীয় ৰাইজে নীতি নিয়মৰ মাজেৰে উক্ত ভেলাঘৰটো প্ৰজ্বলিত কৰিব। নমস্কাৰ, প্ৰথমে আপোনালোকৰ আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আগন্তুক ভোগালী বিহুৰ আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ যোৱা বৰ্ষতো এটি ব্যতিক্ৰমৰ ৰূপত এই পানীৰ মাজত এটি ভেলাঘৰ নিৰ্মাণ কৰা হৈছিল, আৰু এইবাৰ তাতোকৈ এটি নতুন ৰূপত এইবাৰ ভেলাঘৰ নিৰ্মাণ কৰা হৈছে, আৰু আমাৰ উঠি অহা এই যুৱকসকলে লগ লাগি আজি এটা সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰিছে এই ভেলাঘৰৰ যোগেদি। আৰু এই ভেলাঘৰৰ যোগেদি আমি মাঘৰ বিহুৰ এটা আমাৰ অসমীয়া কৃষ্টিৰ জাতিৰ দাপোন আমি অসমীয়া সমাজৰ মাজত আমি দাঙি ধৰি দিছোঁ। আপোনালোকে দেখিছে যে আপোনালোকে পথাৰত দেখিছে বা অন্যান্য মুকলি ঠাইত দেখিছে, পাহাৰৰ কাষতো আপোনালোকে মেজি ঘৰ দেখিছে, ভেলাঘৰ দেখিছে, কিন্তু এই ব্যতিক্ৰমৰ ওপৰত বহুত কম পৰ্যায়ত আমি দেখিবলৈ পাওঁ। আমি বিভিন্ন ঠাইত গৈছোঁ, দেখিছোঁ নদীৰ মাজত কৰা আমাৰ ইয়াতে আমাৰ প্ৰথম হৈছে বুলি আমি ভাবোঁ। গতিকে আমি সকলো ইয়াত যিমান আছে পুৰুষ মহিলা সকলোৱে লগ লাগি আজি ইয়াত এইটো কৰিছে, আৰু আমাৰ এইখনৰ যোগেদি আমাৰ গাঁওখনত এটা সুন্দৰ এটা পৰিৱেশৰ সৃষ্টি হ'ল, লগতে আমাৰ যিটো একতা, এই একতাৰ মানে আমাৰ এনাজৰীডাল আমি ৰাইজৰ আগত আমি প্ৰকাশ কৰিবলৈ সক্ষম হৈছোঁ। আৰু ইয়াৰ যোগেদি আমি এই মাঘ বিহুৰ লগত সংগতি ৰাখি কিছুমান আমি ধৰক হেৰাই যাব বিচৰা, সমাজৰ পৰা হেৰাই যাব পৰা বিচৰা কিছুমান বস্তু, দ্ৰব্য বস্তু, আৰু লগতে খেলৰো আমি চিন্তা চৰ্চা কৰি আছোঁ। যদি আমাৰ সময় হয় তেতিয়াহ'লে আমি সেইখিনি আমি কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। সদশেষত আপোনালোক আটাইলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ, যাতে আশা কৰিছোঁ যাতে আপোনালোকৰ যোগেদি আমাৰ অঞ্চলৰ ৰাইজে যাতে জানি উঠক, আৰু লগতে আমাৰ এই উৎসৱটিত যাতে তেখেতলোকেও আমাক দেখা কৰি আমাক যেন কৃতাৰ্থ কৰে। ধন্যবাদ। নাজিৰাৰ পৰা নয়নমণি ভৰদ্বাজৰ ৰিপৰ্ট, নৰ্থ ইষ্ট ভিউ। আন্তঃৰাষ্ট্ৰীয় যোৰহাট বাণিজ্য মেলা আৰু ভোগালী মেলা। যোৰহাটৰ ক্ৰাফ্ট কাউন্সিল অৱ নৰ্থ ইষ্টে আয়োজন কৰিছে আন্তঃৰাষ্ট্ৰীয় যোৰহাট বাণিজ্য মেলা আৰু ভোগালী মেলা। যোৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰত 29 ডিচেম্বৰ 2022 পৰা 12 জানুৱাৰী 2023 চলিব এই আন্তঃৰাষ্ট্ৰীয় যোৰহাট বাণিজ্য মেলা আৰু ভোগালী মেলা। গতিকে অতি শীঘ্ৰে আহক আন্তঃৰাষ্ট্ৰীয় যোৰহাট বাণিজ্য মেলা আৰু ভোগালী মেলা। এখন উন্নত মানদণ্ডৰ বস্ত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান ছিলেকশ্যন, পুৰুষ মহিলা শিশু সকলোৰে সাজ পোছাক ইয়াত উপলব্ধ। আমাৰ এই প্ৰতিষ্ঠানত প্ৰতিটো সামগ্ৰীতেই 20-30% মূল্যত ৰেহাই পাব। গতিকে পলম নকৰি আজিয়েই আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ বস্ত্ৰ। আমাৰ ঠিকনা ছিলেকশ্যন, ওলপালিবাট, যোৰহাট। যোৰহাটৰ এখন নিৰ্ভৰযোগ্য ঔষধ প্ৰতিষ্ঠান দীপালী মেডিকেল, ইয়াত বিভিন্ন ৰোগৰ ঔষধ উপলব্ধ।
তদুপরি বিভিন্ন বিভাগের অভিজ্ঞ চিকিৎসকর দ্বারা চিকিৎসা প্রদানের ব্যবস্থা। পুয়া 9 বজার নিশা 12 বজালেকে আমি আপনার সেবাত ব্রতি। আমার ঠিকানা এটি রোড যোহাট, অপোজিট আসাম পেট্রোল পাম্প, যোগাযোগ 9435090042। বিষয়ৰ তথা নার্সিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নার্সিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীৰ নিৰ্বাচিত কৰা বিষয়সমূহ উন্নতমানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT 2 বছৰ, BMLT 3 বছৰ, BSc MLT 3 বছৰ, নার্সিং এসিস্টেন্ট 1 বছৰ, নার্সিং সুপারভাইজার 1 বছৰ, ডিপ্লোমা ইন ফিজিওথেরাপি টেকনিশিয়ান 2 বছৰ, লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটার বিষয়ক শিক্ষারও ব্যবস্থা করা হয়েছে। ইংরেজি নববর্ষ আর ভোগালী বিহুর শুভেচ্ছায় কুঞ্জনী জুয়েলারিত প্রথমবারের বাবে ডায়মন্ড এক্সিবিশন পতা হয়েছে। জানুয়ারী মাহৰ 16, 17, আৰু 18 তাৰিখে গহনাত পাব সম্পূর্ণ ডিসকাউন্ট। আমার ঠিকনা কুঞ্জনী জুয়েলারি, যোরহাট, দরাজান। যোগাযোগ নম্বর 7002864138।